কাজিরঙ্গার বানত মাতৃৰ পৰা বিচ্ছিন্ন হল এটা কণমানি হাতী পোৱালি। ঘন জংঘলৰ মাজত অকলে ঘূৰি ফুৰিছে হাতী পোৱালিটো। ৰাষ্ট্ৰীয় উদ্যানৰ ভয়াবহ বানৰ মাজত এটা চাপৰিত আশ্ৰয় লৈ আছিল অকলশৰীয়া হাতী পোৱালিটোৱে। জাকৰ পৰা বিচ্ছিন্ন হাতী পোৱালিটোক বন বিভাগে উদ্ধাৰ কৰি জনাশ্ৰয়লৈ লৈ অহাৰ পৰিৱৰ্তে অৰণ্যৰ মাজতে ডাঙৰ হবলৈ এৰি দিছে। আৰু অধিক জানিবলৈ আমি গৈছো আমাৰ কাজিৰঙাৰ সাংবাদিক ৰঞ্জিত ৰজকৰ ওচৰলৈ। হয়, তৃতীয়টো বানৰ কবলত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বান পৰিস্থিতি এতিয়াও অপৰিৱৰ্তিত হৈ আছে। কেনেদৰে প্ৰথমে দেখুৱাব, এটা মই হাতী পোৱালি দেখুৱাম। আচলতে মাতৃৰ পৰা বিচ্ছিন্ন হৈ আছে হাতী পোৱালিটো। নিউজ লাইভ এক্সক্লুচিভ দৃশ্য দেখুৱাইছোঁ, কৰুণ দৃশ্য দেখুৱাইছোঁ। এটা কণমানি হাতী পোৱালি ইতিমধ্যে জংঘলৰ মাজলৈ সোমাই গৈছে আৰু এই হাতী পোৱালিটো আচলতে মাতৃৰ লগত নাই। কণমানি পোৱালি দেখুৱাইছোঁ, নিউজ লাইভৰ কেমেৰাত বন্দী হৈছে। আচলতে বন্যপ্ৰাণীৰ নাজল নাথল অৱস্থা কাজিৰঙাৰ বন্যপ্ৰাণীৰ। এই কণমানি হাতী পোৱালি ইতিমধ্যে কেমেৰাত বন্দী হৈছে, পোনপটীয়াভাৱে দেখুৱাইছোঁ। আৰু হাতী পোৱালিটো ইতিমধ্যে মাতৃক হেৰুৱাই আচলতে আৰ্তনাদ কৰি ফুৰিছে, পোনপটীয়াভাৱে দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকক। যথেষ্ট পানী আছে, চৌদিশে পানী আৰু পানীৰ মাজত সামান্য চাপৰি, এইটো এটা চাপৰি। আৰু এই চাপৰিত এতিয়া এই কণমানি গৰু পোৱালিটোৱে দিক বিদিশ হেৰুৱাই আচলতে আশ্ৰয় লৈ আছে। ইতিমধ্যে কেমেৰাত বন্দী হৈছে কৰুণ দৃশ্য। কেৱল আচলতে এই দৃশ্যই নহয়, বহু ইতিমধ্যে গঁড়ৰ পোৱালি মাতৃৰ পৰা বিচ্ছিন্ন হৈছে। আৰু পৰৱৰ্তী সময়ত ইতিমধ্যে বিগত বানসমূহত দেখুৱাইছিলে বহুকেইটা গঁড়ৰ পোৱালি উদ্ধাৰ কৰা হৈছিল। আৰু এইবাৰ বানত ইতিমধ্যে এটা গঁড়ৰ পোৱালি উদ্ধাৰ কৰা হৈছে, মাতৃৰ পৰা বিচ্ছিন্ন গঁড় পোৱালি। আৰু মই দেখুৱাইছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগ দেখুৱাইছোঁ, চৌদিশে পানী পানী আৰু পানী। আৰু পানীৰ মাজত মই হাইলেণ্ড নহয়, এইটো চাপৰি। আৰু এই চাপৰিত মই দেখুৱাইছোঁ কেনেদৰে আচলতে বন্যপ্ৰাণীসমূহে দিক বিদিশ হেৰুৱাই আশ্ৰয় লৈ আছে। আমি ইখন স্ক্ৰীণত আমি দেখুৱাই যাম নিউজ লাইভৰ। যথেষ্ট আচলতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন বিষয়া আছে, আমি তেওঁৰ পৰা জানিব বিচাৰিম আচলতে বৰ্তমান পৰিস্থিতি কেনেকুৱা। মই দেখুৱাইছোঁ, এয়া দেখুৱাইছোঁ, মই দেখুৱাইছোঁ যিসমূহ আপোনালোকে আচলতে উজনি নামলৈ যেতিয়া যাত্ৰা কৰে তেতিয়া বুঢ়া পাহাৰ দেখে, বুঢ়া পাহাৰৰ ওপৰেদি যায়। মই আজি দেখুৱাইছোঁ বুঢ়া পাহাৰৰ দৃশ্য, দূৰৰ পৰা দেখুৱাইছোঁ, ব্ৰহ্মপুত্ৰৰ পৰা দেখুৱাইছোঁ বুঢ়া পাহাৰৰ এক মনোৰম দৃশ্য, এক প্ৰাকৃতিক পৰিৱেশেৰে পৰিপূৰ্ণ দৃশ্য। এয়া হৈছে বুঢ়া পাহাৰ। আৰু এই বুঢ়া পাহাৰ দি আচলতে উজনি নামনিলৈ যাত্ৰা কৰে যাত্ৰীসকলে। আৰু এই বুঢ়া পাহাৰ আমি এতিয়া দেখুৱাইছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ উত্তৰ পাৰৰ পৰা আমি দেখুৱাইছোঁ, ব্ৰহ্মপুত্ৰ নদীৰ পৰা আমি দেখুৱাইছোঁ। চৌদিশে কেৱল পানী পানী আৰু পানী। পানীৰ মাজত দিক বিদিশ হেৰুৱাই ইতিমধ্যে বন্যপ্ৰাণীসমূহ হাহাকাৰ কৰিছে, আমি নিউজ লাইভৰ দৰ্শকক দেখুৱাইছোঁ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন বিষয়া আছে, আমি বন বিষয়াৰ পৰা বনাঞ্চলিক বিষয়া আছে, তেওঁৰ পৰা জানিব বিচাৰিম পানী কেনেকুৱা এতিয়া। হয় ৰজক ডাঙৰীয়া, আপোনালোকেতো দেখা পাইছে পানী আগত থাকি বহু পৰিমাণে কমি গৈছে, পানীৰ পৰিমাণটো কমি গৈছে। কিন্তু ঠায়ে ঠায়ে এতিয়াও কিছুমান ৰাস্তা পথবিলাকৰ ওপৰেৰে পানী এতিয়াও বাগৰি আছে আৰু অন্তত কেইদিনমান লাগিব শুকাবৰ সম্পূৰ্ণকৈ। এতিয়া আমি হাতী এটা দেখিলোঁ পোৱালিটো, পোৱালি হাতী মাতৃ ক'ত গ'ল? এই হাতীটো আজি ভালেমান দিনৰ পৰা জাকৰ পৰা এৰা খালে, জাকৰ পৰা এৰা খাই পেলাই সি মাজতে আমাৰ ৰাষ্ট্ৰীয় পথৰ ওচৰতো গৈছিলে, ৰাষ্ট্ৰীয় ঘাইপথৰ ওচৰলৈকো গৈছিলে। ইতিমধ্যে তাক ভিতৰত সোমোৱাই দিয়া হ'ল, এতিয়া সি অকলশৰে ঘূৰি ফুৰে। মাতৃক এতিয়া মাতৃৰ লগত নাই? মাতৃ নাই লগত। কেনেকৈ মাতৃ নোহোৱাকৈ কেনেকৈ জীয়াই থকাৰ সংগ্ৰাম কৰিব? এই প্ৰকৃতিৰ লগত নিজে খাপ খাই পৰিব। আৰু সিহঁতৰ বন্য জীৱ যিহেতুকে সিহঁতৰ প্ৰকৃতিৰ লগত খাপ খোৱাটো এটা সিহঁতৰ অভ্যাস হৈ যায়গৈ লাহে লাহে। আৰু জাকবিলাক আছে ওচৰে পাঁজৰে আছে, বেলেগ বেলেগ জাক, ই অকলশৰে থাকিব। উদ্ধাৰ ব্যৱস্থা কৰিব নেকি? ইয়াক ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত আছে, একো অসুবিধা হোৱা নাই, সেইকাৰণে উদ্ধাৰৰ ব্যৱস্থা কৰা নাই। ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত আছে যিহেতু, গতিকে উদ্ধাৰৰ কোনো ব্যৱস্থা কৰিব নালাগে। আচলতে প্ৰকৃতিৰ সৈতে খাপ খাই উঠিব, এয়াই আছে কাজিৰঙাৰ বন্যপ্ৰাণী চৰিত্ৰ। আৰু আমি দেখুৱাইছোঁ ভিতৰৰ দৃশ্য দেখুৱাইছোঁ উদ্যানখনৰ, চৌদিশে পানী পানী আৰু পানী। পানীৰ মাজত আমি দেখুৱাইছোঁ কেনেদৰে আচলতে বন্যপ্ৰাণী নাজল নাথল অৱস্থাৰ সৃষ্টি হৈছে। এতিয়াও আচলতে বহু বৃহৎ এলেকা, কাজিৰঙাৰ বৃহৎ এলেকা এতিয়াও বানৰ কবলত আছে। আমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰৰ পৰা দেখুৱাইছোঁ কেনেদৰে আচলতে মাতৃৰ হাৰা হাতী পোৱালিয়ে আৰ্তনাদ কৰি আছে। এতিয়া আচলতে নাজল নাথল অৱস্থা, পানী যথেষ্ট শুকাইছে, কিন্তু তৎসত্ত্বেও কিন্তু বন্যপ্ৰাণী হাহাকাৰ অৱস্থাৰ যি কৰুণ দৃশ্য, সেই কৰুণ দৃশ্য বৰ্তমানে দেখা গৈছে ৰাষ্ট্ৰীয় উদ্যানৰ। ৰঞ্জিত ৰজক আপোনাক ধন্যবাদ জনাইছোঁ।